স্বাগতম জনাইছো আপোনালোকক আজিৰ এইটো ভিডিঅ'লৈ আৰু আজি মই এইটো ভিডিঅ'ত দেখুৱাম যদি আপুনি ই ডিস্ট্ৰিক্টত লগইন কৰিব পৰা নাই আৰু লগইন কৰিব যাওঁতে যদি দিছ সাইট কেনট প্ৰভাইড এ সিকিউৰ কানেকশ্যন প্ৰব্লেমটো যদি পাই আছে তেনেহ'লে কেনেকৈ ঠিক কৰিব সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব শেষৰলৈকে অকণো স্কিপ নকৰাকৈ আৰু ভিডিঅ'টো যদি চাই ভাল পায় তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব আৰু মোৰ চেনেলত যদি প্ৰথমবাৰ বাবে ভিডিঅ' চাই আছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে থকা বেল আইকনটো অলপ প্ৰেছ কৰি দিব তেনেহ'লে বলক ভিডিঅ'টোলৈ আগবাঢ়ো আপোনালোকে ইয়াতে চাব পাৰে গুগল ক্ৰমটো খুলি পেলাই যে ইয়াতে ক্ৰমটো আপুনি ইয়াতে সাৰ্চ বাৰ সাৰ্চ কৰিব ই ডিস্ট্ৰিক্ট এমট্ৰন এটা সাৰ্চ কৰি দিব তাৰপিছতে প্ৰথমত দেখা পাইছে এমট্ৰন ই ডিস্ট্ৰিক্ট ওলাই আহিছে ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত এনেকুৱা এখন পেজ ওলাই আহিছে তাৰপিছত দেখিছে প্ৰথমতে ই গভৰ্ণমেণ্ট সাৰ্ভিস আছে ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে ওলাই আছে দিছ সাইট কেনট প্ৰভাইড এ সিকিউৰ কানেকশ্যন এইটো আমি গুগল ক্ৰমত খুলিলো তাৰপিছত আমি নেক্সটত এটা গুগলত খুলিম গুগলতো সেম টাইপ কৰিম ই ডিস্ট্ৰিক্ট ইয়াত অলৰেডি মই টাইপ কৰা আছিল ই ডিস্ট্ৰিক্ট এমট্ৰন তো ক্লিক কৰি দিছো তাৰপিছত দেখিব ইয়াতো এমট্ৰন ই ডিস্ট্ৰিক্ট এই পেজটো ওলাইছে এটা ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত এটা সেম প্ৰসেস ইয়াতো ই গভৰ্ণমেণ্ট সাৰ্ভিসত ইয়াতে ক্লিক কৰি দিব তাৰপিছত ইয়াতো দেখিছে দিছ সাইট কেনট প্ৰভাইড এ সিকিউৰ কানেকশ্যন আমি গুগলতো একেটাই পালো তাৰপিছত কি কৰিব আপোনালোকে যোনটো এইটো দেখিছে ইন্টাৰনেট বুলি এইটো ইন্টাৰনেটত ক্লিক কৰি দিব আৰু ইন্টাৰনেটটো এইটো মোবাইলৰ ডিফল্ট ব্ৰাউজাৰ হয় আপোনালোকৰ মোবাইলত এইটো অলৰেডি থাকিবই যদি এইটো ইন্টাৰনেট যদি নাথাকে তেনেহ'লে আপোনালোকৰ তাত দেখিব ব্ৰাউজাৰ বুলি এটা আছে নহয় ইন্টাৰনেট নহয় ব্ৰাউজাৰ মানে এইটো কিছুমান মোবাইলত বেলেগ বেলেগকে দিয়া থাকে এতিয়া মোৰ অপো মোবাইলত ইন্টাৰনেট বুলি আছে আৰু কিছুমানৰ ৰেডমি এনেকুৱাত মানে আপোনাৰ ব্ৰাউজাৰ বুলি থাকিব তো আপোনালোকে তাতে ডিফল্ট ব্ৰাউজাৰ ক্লিক কৰি দিব ইয়াতে চাব মই ইয়াতে সাৰ্চ কৰি দিম আকৌ ই ডিস্ট্ৰিক্ট এমট্ৰন এনেকৈ লিখি লৈ টাইপ কৰি সাৰ্চ কৰি দিব তাৰপিছত ইয়াত চাওক ইয়াতো একে পেজ ওলাই আহিছে এমট্ৰন ই ডিস্ট্ৰিক্ট ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত অলপ জুম কৰি ল'ব তাৰপিছত ইয়াতো দেখিছে ই গভৰ্ণমেণ্ট সাৰ্ভিস ইয়াতে আকৌ ক্লিক কৰি দিব তাৰপিছত সিকিউৰিটি ৱাৰ্নিং ইয়াতে আপুনি কন্টিনিউত ক্লিক কৰি দিব তাৰপিছত এতিয়া চাওক এই পেজটো লগইন কৰিবলৈ পেজটো ওপেন হৈ আহিছে তাৰপিছত মই আপোনালোকক ইয়াতে লগইন কৰি দেখুৱাই আছো আপোনালোকে চাব পাৰিব মই ইয়াতে মোৰ ইমেইল এড্ৰেছটো ইয়াতে টাইপ কৰি আছো আপোনালোকে ইয়াতে আপোনালোকৰ নিজৰ জিমেইল এড্ৰেছটো ইয়াতে টাইপ কৰি দিব তাৰপিছত তলত ইউজাৰ নেম বা স্ক্ৰীন নেম টাইপ কৰি দিব তাৰপিছত লগইনত ক্লিক কৰি দিব অলপ সময় ৱেইট কৰিব কাৰণ এই ডিস্ট্ৰিক্টৰ সাৰ্ভাৰটো কেতিয়াবা স্লো থাকে এতিয়া চাওক আপোনালোকে ইয়াতে পেজটো ওপেন হৈ আছে আপোনালোকে দেখিছে ইয়াতে পেজটো ওপেন হৈ আছে আৰু আপোনালোকে ইয়াতে ফৰ্মটো সিলেক্ট কৰিব পাৰিব মোবাইলৰ পৰা এপ্লাই কৰিব পাৰিব এই চাওক গোটেইখিনি যদি আপোনালোকে বাৰ্থ সাৰ্টিফিকেটো যদি এপ্লাই কৰে বা ডেথ সাৰ্টিফিকেটো যদি এপ্লাই কৰে হেতে আপোনালোকে গোটেইখিনি কৰিব পাৰিব মই এখন ফৰ্ম এখন আপোনালোকক উঠাই দেখাই আছো ফৰ্মখন সিলেক্ট কৰি গোত ক্লিক কৰি দিব তাৰপিছত এনেকৈ ওলাই আহিব এখন আপোনাৰ ডিলে বাৰ্থ সাৰ্টিফিকেটৰ কাৰণে আৰু তাৰপিছত অনলাইনত ক্লিক কৰি দিব তাৰপিছত এনেকুৱা পেজ আকৌ ওপেন হৈ আহিব এটা সাবমিট অনলাইনত ক্লিক কৰিব এতিয়া দেখিছে এই পেজটো ওপেন হৈ আছে আপোনালোকে ধুনীয়াকৈ এনেকৈ
ফৰ্মটো ফিল আপ কৰি আৰু আপোনালোকে যদি বাৰ্থ চাৰ্টিফিকেট কেনেকৈ এপ্লাই কৰে বা ডেথ চাৰ্টিফিকেট কেনেকৈ এপ্লাই কৰে মই ডেছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকে তাত গৈও চাই ল'ব পাৰিব কেনেকৈ এপ্লাই কৰে। আপোনালোকে চাই পেলাই এপ্লাই কৰিব পাৰিব। আৰু মোৰ ভিডিঅ'টো আজি ইমানখিনিতে শেষ কৰোঁ আৰু আশা কৰোঁ নেক্সট ভিডিঅ'ত আকৌ লগ পাম।